জাষ্ট খতম হ'ল ইভেণ্টটো আৰু বুজাব নোৱাৰোঁ কিমান বেছি ভাগৰ লাগিছে বিকজ আজি মোৰ জ্বৰ হৈ আছিলে ইনফেক্ট গাটো বহুত বেছি বেয়া হৈ আছে আপোনালোকে জানিব যে জ্বৰত এটা স্পৰ্টছ কৰা বা ছুইমিং কৰা বহুত বেছি কষ্ট হৈ যায় বা নিজকে বহুত বেছি হেৰি কৰিছোঁ নাই কৰিব লাগিব আৰু এট লাষ্ট জাষ্ট খতম হৈছে আৰু খুব বেছি ভাগৰ লাগিছে জেলিফিছ বহুত বেছি আছিলে লাষ্টত এনেকুৱা হৈ গৈছিল যে একদম নোৱাৰা হৈ যাম হাত চাত চলাব নোৱাৰা হৈ গৈছিলে বাট য়েছ মাৰ নাম লৈছোঁ আল্লাৰ নাম লৈছোঁ জাষ্ট ফিনিছ কৰিছোঁ আৰু আকৌ এবাৰ অসমৰ নাম ঘূৰিব পাৰিলোঁ এলিফেণ্টা আইলেণ্ডৰ পৰা ষ্টাৰ্ট হৈছিলে ছুইমিংটো জাষ্ট খতম হৈছে থেংক ইউ ছ' মাছ আপোনালোকৰ চবৰ ব্লেছিংছ আৰু মৰমৰ কাৰণে জয় অসম জয় মা কামাখ্যা জয় মা বগলামুখী জাষ্ট খতম হ'ল ইভেণ্টটো আৰু বুজাব নোৱাৰোঁ কিমান বেছি ভাগৰ লাগিছে বিকজ আজি মোৰ জ্বৰ হৈ আছিলে ইনফেক্ট গাটো বহুত বেছি বেয়া হৈ আছে আপোনালোকে জানিব যে জ্বৰত এটা স্পৰ্টছ কৰা বা ছুইমিং কৰা বহুত বেছি কষ্ট হৈ যায় বা নিজকে বহুত বেছি হেৰি কৰিছোঁ নাই কৰিব লাগিব আৰু এট লাষ্ট জাষ্ট খতম হৈছে আৰু খুব বেছি ভাগৰ লাগিছে জেলিফিছ বহুত বেছি আছিলে লাষ্টত এনেকুৱা হৈ গৈছিল যে একদম নোৱাৰা হৈ যাম হাত চাত চলাব নোৱাৰা হৈ গৈছিলে বাট য়েছ মাৰ নাম লৈছোঁ আল্লাৰ নাম লৈছোঁ জাষ্ট ফিনিছ কৰিছোঁ আৰু আকৌ এবাৰ অসমৰ নাম ঘূৰিব পাৰিলোঁ এলিফেণ্টা আইলেণ্ডৰ পৰা ষ্টাৰ্ট হৈছিলে ছুইমিংটো জাষ্ট খতম হৈছে থেংক ইউ ছ' মাছ আপোনালোকৰ চবৰ ব্লেছিংছ আৰু মৰমৰ কাৰণে জয় অসম জয় মা কামাখ্যা জয় মা বগলামুখী জাষ্ট খতম হ'ল ইভেণ্টটো আৰু বুজাব নোৱাৰোঁ কিমান বেছি ভাগৰ লাগিছে বিকজ আজি মোৰ জ্বৰ হৈ আছিলে ইনফেক্ট গাটো বহুত বেছি বেয়া হৈ আছে আপোনালোকে জানিব যে জ্বৰত এটা স্পৰ্টছ কৰা বা ছুইমিং কৰা বহুত বেছি কষ্ট হৈ যায় বা নিজকে বহুত বেছি হেৰি কৰিছোঁ নাই কৰিব লাগিব আৰু এট লাষ্ট জাষ্ট খতম হৈছে আৰু খুব বেছি ভাগৰ লাগিছে জেলিফিছ বহুত বেছি আছিলে লাষ্টত এনেকুৱা হৈ গৈছিল যে একদম নোৱাৰা হৈ যাম হাত চাত চলাব নোৱাৰা হৈ গৈছিলে বাট য়েছ মাৰ নাম লৈছোঁ আল্লাৰ নাম লৈছোঁ জাষ্ট ফিনিছ কৰিছোঁ আৰু আকৌ এবাৰ অসমৰ নাম ঘূৰিব পাৰিলোঁ এলিফেণ্টা আইলেণ্ডৰ পৰা ষ্টাৰ্ট হৈছিলে ছুইমিংটো জাষ্ট খতম হৈছে থেংক ইউ ছ' মাছ আপোনালোকৰ চবৰ ব্লেছিংছ আৰু মৰমৰ কাৰণে জয় অসম জয় মা কামাখ্যা জয় মা বগলামুখী